নমস্কাৰ এই মুহূৰ্তত লৈ আহিছোঁ অন্য এটা ডাঙৰ খবৰ পঁচিছ ছেকেণ্ডৰ ভিতৰত দুটাকৈ ভয়ংকৰ ভূমিকম্প আৰু এই দুটা ভয়ংকৰ ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে অসম তথা উত্তৰ পূৰ্বাঞ্চলত যিহেতু এই দুটা ভয়ংকৰ ভূমিকম্প এতিয়া শংকিত কৰি তুলিছে ৰাজ্যক কিয়নো এই দুই হাজাৰ পঁচিছ বৰ্ষত এটাৰ পিছত আন এটা ভূমিকম্প জোকাৰি গৈছে অসমৰ লগতে অন্যান্য ৰাষ্ট্ৰসমূহক আৰু এয়া কিহৰ আচলতে সংকেত দুই হেজাৰ পঁচিছ চনৰ আৰম্ভণিতে এটাৰ পিছত আন এটা ভয়ংকৰ ভূমিকম্প

ছিয়াল্লিছ মিনিটত প্ৰথমটো ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল অৰুণাচলৰ পূব কামেং জিলা আৰু দ্বিতীয়টো ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল মেঘালয়ৰ পশ্চিম গাৰো পাহাৰ জনাই আছো ডাঙৰ খবৰ ৰাজ্যত পুনৰ ভূমিকম্প দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ যিহেতু এই ভূমিকম্প দুটা দুবাৰকৈ আহিছে পঁচিছ ছেকেণ্ডত দুবাৰকৈ আহিছে এই ভূমিকম্প আৰু এই ভূমিকম্পৰ ফলত এতিয়া শংকিত হৈ পৰিছে একাংশ লোক কিয়নো আচলতে দুহেজাৰ পঁচিছত এয়া কিহৰ সংকেত আৰু বছৰৰ আৰম্ভণিৰ পৰা এইটোৰ পিছত সেইটো ভূমিকম্প এয়া কিহৰ ইংগিত আচলতে পঁচিছ ছেকেণ্ডত দুটাকৈ ভূমিকম্পই কঁপালে অসম উত্তৰ পূব তিনি দশমিক ছয় আৰু দুই দশম তিনি দশমিক ছয় আৰু তিনি দশমিক দুই প্ৰাবলৰ ভূমিকম্পই কঁপাইছে ৰাজ্য প্ৰথমটো ভূমিকম্প এঘাৰ বাজি ঊনৈছ মিনিটত আৰু ইয়াৰ পিছতে এঘাৰ বাজি চিয়াল্লিছ মিনিটত দ্বিতীয়টো ভূমিকম্পৰ জোকাৰণি অনুভূত হোৱা হৈছে প্ৰথমটো ভূমিকম্প আহিছিলে এঘাৰ বাজি ঊনৈছ মিনিটত আৰু ইয়াৰ পিছতে দ্বিতীয়টো ভূমিকম্প আহিছিলে এঘাৰ বাজি ছিয়াল্লিছ মিনিটত প্ৰথমটো ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল অৰুণাচলৰ পূৱ কামেং জিলা দ্বিতীয়টো ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল মেঘালয়ৰ পশ্চিম গাৰোপাহাৰ বছৰৰ আৰম্ভণিৰ পৰা এইটোৰ পিছত সেইটো ভূমিকম্প এয়া কিহৰ ইংগিত আচলতে ভূমিকম্পৰ প্ৰবল যিটো এলেকাবোৰ লৈ এতিয়া আগজাননী দিয়া হৈছে ভূবিজ্ঞানীসকলে আগজাননী দিছে ভয়ংকৰ ভূমিকম্পৰ জোকাৰণি দেখিবলৈ পোৱা গৈছে ইতিমধ্যে বছৰটোৰ প্ৰথম আৰম্ভণিতে যিহেতু বহুতো অঞ্চলত ভূমিকম্পই দেখিবলৈ পোৱা গৈছিলে আৰু এইবাৰো এই ভূমিকম্প এতিয়া অসমৰ যিহেতু অসমৰ অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত দেখিবলৈ পোৱা গৈছে এই ভূমিকম্পৰ জোকাৰণি আৰু এই ভূমিকম্পৰ জোকাৰণি অনুভূত হৈছে এতিয়া উত্তৰ পূবতো অসমৰ লগতে উত্তৰ পূবতো অনুভূত হৈছে এই ভূমিকম্পৰ জোকাৰণি আকৌ ভূমিকম্প দুটাকৈ ভূমিকম্পই জোকাৰিলে সমগ্ৰ ৰাজ্য আৰু দুটাকৈ ভূমিকম্প এতিয়া জোকাৰিছে ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বহুতো এলেকা এঘাৰ বাজি ঊনৈছ মিনিটত আৰু এঘাৰ বাজি ছিয়াল্লিছ মিনিটত অনুভূত হৈছে এই ভূমিকম্পৰ জোকাৰণি দুটাকৈ ভূমিকম্পৰ জোকাৰণি প্ৰথমটো ভূমিকম্পৰ অভিকেন্দ্ৰ আছিলে অৰুণাচলৰ কামেং জিলা আৰু দ্বিতীয়টো আছিলে দ্বিতীয়টো ভূমিকম্পৰ অভিকেন্দ্ৰ আছিলে মেঘালয়ৰ পশ্চিম গাৰো পাহাৰ এঘাৰ বাজি ছিয়াল্লিছ মিনিটত আহিছিলে এটা ভূমিকম্প আৰু এঘাৰ বাজি ঊনৈছ মিনিটত আহিছিলে আন এটা ভূমিকম্প আৰু এঘাৰ বাজি ছিয়াল্লিছ মিনিটত হোৱা ভূমিকম্প গোৱালপাৰাৰ লক্ষীপুৰত ভূমিকে ভূমিকম্পৰ জোকাৰি অনুভূত হৈছিলে দুটাকৈ ভূমিকম্পই জোকাৰিলে ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চল এয়া আজিৰ দিনটোৰ ডাঙৰ খবৰ দুহেজাৰ পঁচিছ বৰ্ষৰ প্ৰথমতে এনেদৰে এটাৰ পিছত আন এটা ভূমিকম্পই জোকাৰিছে সমগ্ৰ বিশ্ব